আমি সকলোৱে গম পাওঁ যে ভাৰতৰত্ন ভূপেন হাজৰিকা ডাঙৰীয়াৰ যি মানুহে মানুহৰ বাবে গানটো আমি প্ৰত্যেক অসমীয়া চাগে গানটো শুনিছে, প্ৰত্যেক অসমীয়া সেই গানটোৰ এটা মনত লৈ চলে। আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়া তথা কালচাৰেল বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়াৰ যি প্ৰচেষ্টাত অসমৰ বিভিন্ন অঞ্চলত বিভিন্ন জিলাত বিভিন্ন ডিষ্ট্ৰিক্টৰ জিলাত ৫,০০০ ক'ৰবাত ৫০০ মানুহে আজি একেলগে হাত ধৰি আমি মানুহৰ বাবে গানটো যে পৰিৱেশন কৰিব বাবে এইটো এটা মেছেজ, এটা বাৰ্তা যে আমাৰ সমাজখন একত্ৰ কৰি ৰাখিবৰ বাবে কেনেকুৱা ধৰণৰ এটা বাৰ্তা থাকিব লাগে। বা এজন ভূপেন হাজৰিকা অকল গায়কে নহয়, মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াই বক্তব্যত কৈছে যে এই গায়ককো ভাৰতৰত্ন দি দিয়া। ভূপেন হাজৰিকা অসমৰ কাৰণে গায়ক নহয়, এখন এজন গণশিল্পী বা এখন ভাৰতৰত্ন আমি এজন অকল ছিংগাৰ হিচাপে তেখেতক দিয়া নাই। তেখেতৰ যি কথা যে যদি আপোনালোকে ভালকৈ চাই লিখা আছে, মানুহে মানুহৰ বাবে যদি অকণো নাভাবে, অকণি সহানুভূতিৰে যদি ভাবিব কোনে নোকোৱা সমনীয়া, মানে কথাটোৰ অৰ্থ কি? এখন সমাজ গঢ় দিবৰ কাৰণে মানুহ ভাল পাব লাগিব। তেখেতে অকল গান ছিংগাৰ হিচাপে গান গোৱা নাছিলে নহয়, এই আৱেগটো অসমীয়াসকলক তেখেতে লৈ গৈছিল। আৰু অকল ভূপেন হাজৰিকাৰ এই গানটোৱেই নহয়, প্ৰত্যেকে উই আৰ ইন দ্য চেম ব্ৰড ব্ৰাদাৰ, যদি অসমীয়াক চিনি পাব লাগে, এনেকুৱা ধৰণৰ যি লিৰিক্স তেখেতে লিখিছে, ওলাই আজি তেখেতে সেই আন্দোলন লিখিছিলে। মই ভাবোঁ এটা এটা শব্দ, এটা এটা গানৰ এটা লিৰিক্সে গোটেই সমাজখন পৰিৱৰ্তন কৰি দিব পাৰে। তেনেকুৱা এজন ব্যক্তি যেতিয়া কিছু লিখে, সেই লিখনিটোৱে হাজাৰ হাজাৰ লাখ লাখ মানুহৰ জীৱনৰ এটা পৰিমাণ দিব পাৰে। তেনেকুৱা ব্যক্তিক আমি হাৰ্টটো দিয়া হৈছিলে। মই ভাবোঁ আজি অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই যি সন্মান, তেখেতৰ আমি জন্মতিথি উদযাপন কৰিছিলোঁ ছেপ্টেম্বৰ মাহত, আজি নৱেম্বৰ মাহত আমি তেখেতৰ মৃত্যুতিথি উদযাপন কৰিছোঁ। মই ভাবোঁ এই সন্মান তেখেতক আমি আৰু দিব লাগে, আৰু ভালকৈ কৰিব লাগে, চেষ্টা অসম চৰকাৰে কৰি আছে। মই ভাবোঁ খুব ভাল এটা পৰিৱেশ বাৰ্তা যে আমি মানুহে মানুহক চিনি পাব লাগে। আৰু সেই গানটো লৈ যে গোটেই অসমখনেই তেখেতক স্মৰণ কৰিছে। মই যাতে য'ত আছে ভালকৈ থাকক, আৰু যাতে গোটেই অসমীয়াক এনেকৈ শক্তি দিয়ক যাতে আমি মানুহে মানুহক চিনি পাব পাৰোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 লগতে 7099017110 নম্বৰত।